আমি এতিয়া হোটেলৰ পৰা ওলালোঁ আৰু এতিয়া এয়া চবে গাড়ীত বহিছে আৰু এতিয়া আন এঠাইলৈ যাওঁ গতিকে বাকীখিনি পিছত দেখাম আৰু চব ওলাই মেলি ৰেডি স্টার্ট হয়ে না থাকলে আগে স্টাইলও কাম নকয় বেগেও কাম নকয় পাহাড় এটো সবচে ডাঙৰ কাশ্মীৰত গলাইছে এটো সবচে বেছি ডাঙৰ কাশ্মীৰ পাহাৰলে এনেকুৱা সবচ কথা কেনেকুৱা হ'ব কি কস এটা সোৱাও ভিউটো চাবা তললে যাবি আসলে তললে যাবি এতিয়া এখিনি যে দেখিছা এখিনি যোনটো টাৰ্নিং এখিনি বাজে আৰম্ভ কৰিছো সেম হেই তালে আকৌ ঘূৰি আহিব লাগিব এই পাহিটো ৰাস্তাটো আছে আমি কেনেকুৱা ৰাস্তাত আহি আছো আমি ইমান পকৰা ৰাস্তাত আহিছো দেখিছে কমে পোৱা নাযায় জান নদী হে গোটেইখন এতিয়া আমি কি পালো চিলা টপ 51 এইখন চোৱা যুদ্ধন মিছাইল নতুন বহুতটা কেম্প আছে ন ইয়াতে হয়নে বহুত কেম্প আছে এই মাজখনত চিকৰি আহে এই তিনিখন ধুনীয়া লাগিছে দেই ন পৰিৱেশটো বা হেৰি বৌ ধুনীয়া গছে চাবানে হেৰি চাবা ন কিবা সিস্টেম অফিস আমি এতিয়া এই আহি থাকোঁতে ৰাস্তা কাষতে চাহ খাবলৈ অকণমান ৰখিলোঁ ভিতৰত আহিছোঁ আৰু তেওঁলোকে অৰ্ডাৰ দি আগতে খাই আছে মইহে এতিয়া আহিছোঁ চাহ খাবলৈ আৰু এয়া আমাৰ ৰাইজসকল চাহ খাই আছে দেখিছেনে এইটো এওঁলোকৰ চৌকা হয় মানে গৰম পানী কৰে ইয়াতে পাইপ কেনেকৈ লগাই লৈছে মই আজিহে দেখিছোঁ এইটো চৌকা সেইকাৰণে ভাবিলোঁ আপোনালোকে দেখাওঁ এয়া আকৌ যাম এতিয়া বহুত ওপৰত যাব আছে বহুত ঠাণ্ডা বাহিৰত মানে চুৱেটাৰ পিন্ধিবলগীয়া হোৱা নাই কিন্তু তথাপিতো অলপ ঠাণ্ডা আছে দিয়ক পিছত লগ পাই আছোঁ ৰাস্তাৰ কাষেৰে আহি থাকোঁতে ধুনীয়া ৱাটাৰফল এটা পালোঁ তাতে দুখনমান ফটো নুঠিলে কেনেকৈ হ'ব নহয়নে বাৰু আৰু এতিয়া আমি পালোঁ চিলাপাছতো দুখনমান ফটো উঠিলোঁ তাৰপিছত এইটো নিজৰে চাওকচোন ইয়াতো এখন ফটো উঠিলোঁ আৰু ইফালে চাওক না ৱাও বিউটিফুল ইমান ধুনীয়া দেখিছেনে ইয়াতকৈ আৰু কিবা লাগে নেকি ইমান ধুনীয়া লাগিছে এতিয়া আমি আহি পালোঁ এইখন টাৱাং নেহেৰু মাৰ্কেট হয় ইয়াতে আমি এতিয়া হোটেল এখনত থাকিম হোটেলখনৰ নাম দেখিছেনে ক'ত চুকত মানে হোটেল বিঘা ইন ইয়াত থাকিম আৰু এতিয়া গৈ আছোঁ ভিতৰলৈ বহুত ভাগৰ লাগি আহিছে আজিও একো চোৱা নহ'ল কালিলৈ চাব লাগিব কাৰণ বহুত দীঘলীয়া ৰাস্তা হয় গাড়ীত আহি আহি বহুত ভাগৰ লাগি গৈছে সেইকাৰণে ইয়াত ৰুম পাইছোঁহি আৰু লাহেকৈ লাগেজবিলাক তলতে আছে সেয়া মানুহখিনি ভাগৰে জিগৰে বহি লৈছে আৰু ইফালে বৌ অকলে ফ্ৰণ্টি ৰুম দুটা হয় বেছি দামো নহয় ন বৌ অঁ ভালে লাগিছে আহি পেলাই আৰু বহুত ভাগৰ লাগিছে বেছি কথা নকওঁ ভিডিঅ'বিলাক পিছত দি থাকিম আৰু গতিকে এতিয়ালৈ বাই দেই